তো শেষলৈকে চাব বুলি আশা কৰিলোঁ। এই ভিডিঅ'টো অলপমান দীঘল হ'ব, বহুত কাটিলোঁ আৰু কাটিব নোৱাৰোঁ, গোটেইখিনি দেখাবৰে মন কিন্তু বহুত দীঘল হৈ যায়, তথাপিও বহুত দীঘলেই হ'ল, চাব শেষলৈকে বুলি আশা কৰিলোঁ। হেল্ল' বৰ্ণিতা বাবুৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ মহোৎসৱ। আজি আমি ফাৰ্ষ্ট এবাৰ নাম গাম, ঘোষানাম। ভালেকেইদিনৰ ৰিহাৰ্চেল দিলোঁ, আজি আৰু শেষ পৰ্যায় কম্পিটিশ্যনৰ। ৰিহাৰ্চেলৰ ভিডিঅ'বোৰ কৰিলোঁ কিন্তু দিয়া সময় নহ'ল, একেলগে দি দিম আৰু চাব। আজি কম্পিটিশ্যন আমাৰ এনেইতো 3টা বজাৰ পৰা হ'ব বুলি দিছিলে কিন্তু 3টাত আৰম্ভ নহয়। আমি এতিয়া ওলাওঁ, গা পা ধুওঁ, গা পা ধুই ৰেডি হৈ গোটেইকেইজনীক আপোনালোকক একেলগে দেখাই আছোঁ বাৰু। চাব ভিডিঅ'টো শেষলৈকে কেনেকুৱা হয় কমেণ্ট কৰি জনাব, লগতে শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবো কৰি দিব। ঠিক আছে বাৰু, মই ওলাই ৰেডি হৈ আপোনালোকক দেখাই আছোঁ। এয়া কমপ্লিট ৰেডি, এতিয়া যাব লাগে আৰু গাব লাগে। এয়া ৰিহা পিন্ধিব লাগে, পুৰা কমপ্লিট ৰেডি। তাত গৈ অৰণিখন ল'ম, এতিয়া যাওঁ আৰু। আমি গোটেইকেইজনী ৰেডি হৈ ৰাখল নামঘৰত গ'লোঁ সেৱা ল'বলৈ, যাতে কাৰো একো ভুল ভ্ৰান্তি নহয় আৰু ভালদৰে গাব পাৰোঁ। সুন্দৰকৈ পৰিৱেশন কৰিব পাৰে তেখেতক আমি আজি ঘোষণা প্ৰতিযোগিতাৰ কাৰণে আমন্ত্ৰণ কৰি আনিছিলোঁ। তেখেতক এখনি সুনাম গাঁও ছাৰে আদৰণি জনাব উদযাপন সমিতিৰ সাংস্কৃতিক সম্পাদক মন্টুজ আছে। এতিয়া আমাৰ নামতি দল, কৃষ্ণা বোৱাৰী নামতি দল, আমি গোটেইকেইজনী আহি সাজু হ'লোঁ। নামটো গাবৰ কাৰণে কেনেকুৱা হৈছে চাই কমেণ্ট কৰি জনাব। Oh,
তুমি জোরে দিয়া যা এসলাতে লই নিয়া মারি দা হব না জয় জগদ্গুরু শ্রীমন্ত মহন্ত ই আয়তী সকলর ঘটনা আমার হাত তো কপি আছে আর কথা বলিস না আয়োজন করেছি এক মুহূর্ত আমি বিচারক মন্ডলীয়ে আপনাদের নাম পরিবেশন পরিবেশনের উপর ভিত্তি করে আমি কিছু নম্বর দিছু আর কিছু দলের আমি বহু বিসম্মতি পাইছি মানে শোনার প্রয়োজন আসল আমি তো অন্য ঠাই আপনার ইয়াত বই নাম তো দেওয়া কিন্তু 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 বলে মানে শব্দ বললো সব বেশি ভাল করে পরিবেশন করবেন এইটো আপনাদের চর্চা করা রিহার্সেল করব রিহার্সেল করে নাম সুন্দরকে কোনবা কোনবা যদি না জানে কোনবা একটা বোকার বুদ্ধি না জানে আজিকালি মোবাইলের যুদ্ধ মই সত্যি করে দিবার পাঁচটা দলক মোবাইলে রেকর্ডিং করে দিছিল এই অল্প মানে প্রতিযোগিতার ফলাফল ঘোষণা করেছো লগে আমি আরম্ভ করি বর্গীত প্রতিযোগিতা আজি হুজুয়া ঘোষা নাম দ্বিতীয় স্থান লাভ করেছে লক্ষ্মী সরস্বতী নামটি ওদালগুড়ি দ্বিতীয় স্থান লাভ করেছে কৃষ্ণ বোয়ারী নামটি ওদালগুড়ি প্রথম বিজয়ী দল সরস্বতী নামটি নিলম্পট্টি হয়েছে তৃতীয় বিজয়ী লক্ষ্য সরস্বতী নামটি দল দাতা মন্টু আমি এদিন ৰাখল নামঘৰত অবনী বাপৰ ওচৰত ৰিহাৰ্চেল দিছিলোঁ ভিডিঅ'টো আগৰ ভিডিঅ'বোৰো বহুত কৰা হৈছিলে কিন্তু দিয়া নহ'ল ভিডিঅ'টো বহুত দীঘল হৈ যাব এতিয়া বাৰু ভিডিঅ'টো দীঘলেই হ'ব তথাপিতো আজি মই বহুত কাটিব নোৱাৰিলোঁ চাব ভিডিঅ'টো শেষলৈকে এইমাত্ৰ আহি ঘৰ পালোঁ আহি অলপ দেৰি বহিছোঁ বহুতেই গৰম লাগিছে এইবাৰ আমি ঘোষানাম ফাৰ্ষ্ট গাইছিলোঁ শংকৰদেৱৰ জন্ম উৎসৱত প্ৰথম গাইছোঁ প্ৰথম ৰিহাৰ্চেল দিছোঁ প্ৰথম গাইছোঁ কিন্তু তাতে আমি মানে পাম বুলি ভাবা নাছিলোঁ বাৰু পাম বুলি ভাবি গোৱা নাছিলোঁ যিয়ে নহওক আমি ছেকেণ্ড প্ৰাইজটো পালোঁ তাৰ কাৰণে মানে বহুতেই ভাল লাগিছে এতিয়া আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ শেষত চাব নামটো চাব কেনেকুৱা হৈছে আৰু কমেণ্ট কৰি জনাব সকলোৱে আৰু লগতে মোৰ চেনেলটো শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ৰাখোঁ বাৰু গুড নাইট এণ্ড বাই বাই